নমস্কাৰ মই সজয় দলে সকলোকে অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আলোচনা কৰিম ADRE গ্ৰেড 4 8 ষ্টেণ্ডাৰ্ডৰ যিটো এক্সাম এই এক্সামটোৰ কাটঅফৰ ওপৰত আমি ডিসকাস কৰিম কিমান নম্বৰ পালে আমাৰ চূড়ান্ত মেধাৰ তালিকাত নাম আহিব তাৰ ওপৰত আলোচনা কৰিম তাৰ আগতে এখন নোটিছ দেখাই দিব বিচাৰিছো যিখন নোটিছ তোমাৰ ADRE গ্ৰেড 4 ৰিজাল্টৰ লগত সম্পৰ্ক আছে এই নোটিছখন 12 অক্টোবৰ তাৰিখে জাৰি কৰা হৈছে আৰু এই নোটিছত লিখা আছে যে তোমাৰ 15 অক্টোবৰ তাৰিখে ADRE গ্ৰেড 4 ৰ ৰিজাল্ট দিব সো নিজৰ ৰিজাল্ট চেক কৰিবৰ কাৰণে www.sevaonline.in এই ৱেবছাইটত ভিজিট কৰিব লাগিব নাইবা www.assam.gov.in এই ৱেবছাইটত ভিজিট কৰিব লাগিব যিকোনো এটাত ভিজিট কৰিব লাগিব আৰু এই ৱেবছাইট দুটাত ভিজিট কৰাৰ লগে লগে তাত অপচন ওলাব আপোনালোকৰ এপ্লিকেশন নাম্বাৰ টাইপ কৰিব লাগিব লগতে পাছৱৰ্ড টাইপ কৰিব লাগিব আৰু পাছৱৰ্ড বহুতৰে কি হৈছে পাহৰি যায় বা বহুতৰে নাই সো একেদকলে এপ্লাই কৰোতে যেটো ফোন নাম্বাৰ দিছিলে এই ফোন নাম্বাৰটো দিব পাৰিব ফৰগেট পাছৱৰ্ড মাৰি পেলাই আৰু সময় দিয়া আছে 10:30 বজা অৰ্থাৎ 10:30 বজাৰ লগে লগে আপোনালোকে নিজৰ ৰিজাল্ট সমূহ এই ৱেবছাইট দুটা ভিজিট কৰি চাব পাৰিব এতিয়া ইছো মেইন টপিকটোলৈ এটা বহুতৰ ডাউট আছে কিমান কাটঅফ যাব এতিয়া এই কথাটোত কলে দুখ লাগে যে ADRE যেটো গ্ৰেড 3 ৰিজাল্ট এই গ্ৰেড 3 ৰিজাল্ট কিন্তু কাটঅফ দিলে কাটঅফটো দিব লাগিছিল একচুয়ালি কাটঅফ দিলে মানে আমাৰ ষ্টুডেন্ট কিনে কি হয় মোটিভ হয় বা মোটিভেশন পাই যে ইমান নম্বৰ কম হোৱাৰ কাৰণে মই সিলেকশন হ'ব নোৱাৰিলো নেক্সট ইয়াৰত মই বেষ্ট ট্ৰাই কৰিম ডেফিনেটলি কি কৰিব পাৰিম ক্লিয়াৰ কৰিব পাৰিম তেনেদৰে এটা কনফিডেন্স এটা আহে কিন্তু নিদিলে আই থিংক সেম হ'ব সাগে ADRE গ্ৰেড 4 ৰ তোমাৰ কাটঅফ নিদিব সাগে এনিৱে এতিয়া আমি চাম আর ৰিজাৰ্ভৰ ক্ষেত্ৰত আর ৰিজাৰ্ভত আমাৰ কাটঅফ গৈছিলে 99.75 অৰ্থাৎ আমি এটো 100 বুলি ধৰিব পাৰো কাৰণ 100 লৈ কিমান পইণ্ট কম 0.25 এ লেস আছে সো 100 নম্বৰ বুলি ধৰিব পাৰো আৰু এটা কথা মনৰ ৰাখিবা যি সকলে এই ষ্টেণ্ডাৰ্ড এক্সাম কোৱালিফাইড কৰিছে ইংতেটো বিভিন্ন গ্ৰুপ বিলাকত আছে ইংতে জানে বা ময়ো লাইভ সেশন বিলাকত বা এনেকৈ WhatsApp ফেসবুকত পাইছো বহুতৰে লিড মাৰ্ক আছে মানে এডিশনাল এটো কাটঅফ আছে নহয় সাপোজ কাটঅফ টু 99 বা 100 বুলি ধৰিছো কিছুমানে কি হৈছে এনেকো আছে 105 আছে কিছুমানৰ 108 আছে কাৰোবাৰ 110 এনেকুৱা নাম্বাৰ বেসিক আছে যাক আমি লিড মাৰ্ক বুলি কওঁ হে লিড মাৰ্ক উইথ দৰি পেলা আমি এটা ক্যালকুলেট কৰিছো ক্যালকুলেট কৰাৰ পিছত যেটো নম্বৰ পাইছো হেতুকে আমি ফাইনাল এক্সপেক্টেড কাটঅফ বুলি ধৰি লৈছো এতিয়া চাব ইয়াতে কিমান আছে 99 আছে ন ইয়াৰ লগত আমি প্লাস কৰিছো 12 নম্বৰ কেই নম্বৰ প্লাস কৰিছো 12 নম্বৰ সো ইয়াতে যদি আমি 12 নম্বৰ প্লাস কৰো 99 ৰ লগত যদি আমি 12 নম্বৰ প্লাস কৰো তেতিয়ালে আপোনালোকে গম পাই যে ইয়াতে কিমান হ'ব 110 111 লিড মাৰ্ক হইতে ইয়াতে লিড মাৰ্কটো ইনক্লুড কৰা আছে হা ইয়াত 12 যে আছে এটো লিড মাৰ্ক ইনক্লুড কৰা আছে আপোনালোকে জানে ইন্টাৰভিউটোত 15 আছিল 15 ভিতৰত কোনেও 12 নাপায় কিছুমানে পাব প্ৰত্যেকজনেটো নাপায় সো আউট অফ 15 ৰ পৰা 12 স্কোৰ কৰাটো অহস নহয় ইমান স্কোৰ কৰিব নোৱাৰে সো 10 তেনেকে 10 9 এনেকে স্কোৰ কৰিব পাৰিব সো ইয়াতে আমি লিড কৰিছো কিমান 111 যায় সো মই ইয়াতে ভাবিছো যে 110 ৰ পৰা তোমাৰ 113 ৰ ভিতৰত কাটঅফটো আহিব লাগে কিহৰ ক্ষেত্ৰত বুলি কলো এটো তোমাৰ আর ৰিজাৰ্ভৰ ক্ষেত্ৰত চালো তাৰ পিছত ওমেন ৰিজাৰ্ভেশনৰ ক্ষেত্ৰত কিমান আছে 89 মই ইয়াক স্কয়াৰ ফিগাৰত ধৰি লৈছো এটো 90 সো 90 লগতো যদি 12 প্লাস কৰে সবৰ ক্ষেত্ৰতে 2 ইপালে 100 কিমান পালো 102 সো আর ৰিজাৰ্ভৰ ক্ষেত্ৰত যদি চাও তেতিয়ালে মই কম যে 102 ৰ পৰা যদি 100 তোমাৰ পাস আছে দেন ডেফিনেটলি ৰিজাল্ট কি আহিব পজিটিভ আহিব ঠিক আছে এইটো আছিল তাৰ পাছত আমি আৰু চাও তাৰ পিছত আহিব এসসি ক্ষেত্ৰত আহিব এটো বহুতখিনি লজিক লগাই পেলাই কৰিছো আপোনালোকে চাব যে লিড মাৰ্ক থকা ক্যান্ডিডেট বহুত বেছি আছে আৰু যিসকলৰ লিড মাৰ্ক আছিল একেদকলেহে গ্ৰেড 3 এক্সাম ক্লিয়াৰ কৰিছে ওকে হে কথাটো মনত ৰাখিব
এতিয়া চাওঁ SC কেণ্ডিডেটৰ ক্ষেত্ৰত SC কেণ্ডিডেটৰ ক্ষেত্ৰত যদি চাওঁ 93 ইয়াতকৈ কিমান কম বুলি ক'লে মই যে ডিফাৰেন্সটো কিমান আহিছে 6 আহিছে ডিফাৰেন্স অৰ্থাৎ কিয় ইমানো কম যোৱা নাই এতিয়া চাওঁ 93 লগত যদি আমি লিড মাৰ্ক টকা ইয়াতো আছে কম নহয় মানে SC কেণ্ডিডেটো কম বস্তু নহয় SC কেণ্ডিডেটো কম নহয় সো লিড মাৰ্ক টকা বহুত কেণ্ডিডেট আছে মই ভাবো যে ইয়াত 11 নম্বৰ প্লাস কৰাটো একো বেয়া কথা নহয় 11 নম্বৰ সো 4 ইয়াতে কিমান হ'ব 104 ইয়াত চোৱা 103 ৰ পৰা যদি 106 ৰ ভিতৰত কাৰোবাৰ যদি স্কোৰ নাম্বাৰটো পৰিছে ডেফিনেটলি কি হ'ব ৰিজাল্ট পজিটিভ আহিব তাৰ পাছতে চাওঁ আৰজাব আৰপিএফ হল ইয়াতে ডিফাৰেন্সটো চোৱা ইয়াৰ ক্ষেত্ৰটো বহুতে ইনসাল কৰে এই কাৰণে মই ডিফাৰেন্স কিনি দেখুৱাই দিছো যে SC STP ইমান এটা ডিফাৰেন্স নাথাকে চাওক 89 ইপাৰে কিমান ইয়াত কিমান ডিফাৰেন্স আছে 3 নম্বৰ এটা ডিফাৰেন্স আছে কিন্তু আৰজাবটো বহুত সিট থাকে নহয় হয় নে নহয় কিমান ডিফাৰেন্স আছে 3 নম্বৰ বা 3 নম্বৰ এটা ডিফাৰেন্স আছে ইয়াতে 86 আছে ইয়াত মই প্লাস কৰিম 86 ৰ লগত 10 প্লাস কৰিম ডেফিনেটলি কিমান হ'ব 96 হ'ব 96 সো যদি SC কেণ্ডিডেটৰ আৰপিএফৰ ক্ষেত্ৰত 95 to 97 আছে ডেফিনেটলি কি হ'ব ৰিজাল্ট ওকে আহিব প্লাস আহিব পজিটিভ আহিব তাৰ পিছত STP চোৱা এটো হল STP কেণ্ডিডেট ওকে এটো হ'ব তোমাৰ STP চোৱা STP ক্ষেত্ৰত যদি চাওঁ 93 এতিয়া কম মই কেইটামান কথা কম ইয়াতে চোৱা ডিফাৰেন্স SC বা STP ক্যাটাগৰি লৈ ৰিজাৰ্ভেশনক লৈ বিভিন্ন ফেসবুক পোষ্ট বিলাক পাই থাকো এইটো চা SC ৰ 93.50 ওকে STP ৰ কোৱা 93.75 কাৰ বেছি হৈছে ইয়াতে বেছি হৈছে নে নাই কমি কিমান 0.15 এটা বেছি হৈছে সো এনেকুৱা হয় সব ক্ষেত্ৰত যে STP কম যাব সব ক্ষেত্ৰত যে SC বা OBC বেছি যাব তেনেকুৱা নহয় কেতিয়াবা STP ওপৰত যায় এটা চোৱা ইমান কাটঅফ আছে 93 লিডিং মাৰ্ক টকা ষ্টুডেন্ট বহুত আছে 93 টো মই স্কয়াৰ ফিগাৰত ধৰিছো সো 93 বুলি ধৰিছো লিড মাৰ্ক কৰিছো মই ইয়াতে 10 ধৰিছো সো 103 সো 103 to 106 চাৰ্জাৰ আছে ডেফিনেটলি ৰিজাল্ট ভাল আহিব আৰপিএফৰ ক্ষেত্ৰত কিমান আছে 84 ডিফাৰেন্স কিমান বুলি ক'লে মই ইয়াতে কম যে দুই এটা ডিফাৰেন্স আছে হয় নে নহয় SC লেডিছৰ ক্ষেত্ৰত সো 84 plus 10 84 plus 9 যদি সং তেতিয়ালে কিমান হ'ব 93 সো ইয়াতে এক্সপেক্ট কৰক 93 to 95 এটো হ'ব ৰিজাল্ট তাৰ পিছত ST হিলছৰ ক্ষেত্ৰত আছে 71 কমাইছে বাৰু 71 to 71 ইয়াতে 9 মান প্লাস কৰক কিমান হ'ব 80 হ'ব 80 to 83 ইয়াতকৈ কম না যায় দে 80 to 83 ইয়াতকৈ কম না যায় OBC ক্ষেত্ৰত চোৱা আৰজাবৰ ক্ষেত্ৰত চোৱা আৰজাবৰ ক্ষেত্ৰটো কিমান প্লাস কৰিবানো তোমাৰ 8 এটা প্লাস কৰি দিবা তোমাৰ 78 to তোমাৰ 80 ভিতৰত আহি যাব OBC ৰ ক্ষেত্ৰত চোৱা এতিয়া OBC আছে 95 ওকে কিমান আছে 95 সো OBC SC আৰজাৰ STP ক্ষেত্ৰটো কোনো কথাই নহয় বা কোনো কম বস্তু নহয় সো 95 আছে এটা 95 মই ফিগাৰত ধৰিছো 95 ৰ লগত 12 এটা প্লাস কৰক কিবা 7 আহিব ইফালে কিমান আহিব 10 তাৰ মানে 1072 তোমাৰ 1010 এইটো আহি যাব আৰপিএম নাই ইয়াত ৰিজাৰ্ভৰ ক্ষেত্ৰত সো এইখিনি আছে OBC টি ট্ৰাইবছৰ ক্ষেত্ৰত আছে কিমান আছে ইয়াতে আছে ওকে 85 ৰ লগত 10 এটা প্লাস কৰক তাৰ মানে কিমান হ'ব এইটো 95 ৰ পৰা 96 মান হৈ যাব তাৰ পিছতে OBC টি ট্ৰাইবছৰ ক্ষেত্ৰত 86 আছে ইয়াতে মই 10 প্লাস কৰিম সো 96 হ'ব 96 to 97 কাটঅফ এনেকৈ থাকিব আৰু 80 ইয়াতে 10 প্লাস কৰক ইয়াতো তোমাৰ কিমান হ'ব 92 এনেকৈ থাকিব এক্স সাৰ্ভিসমেন্টৰ ক্ষেত্ৰত নো কমেন্ট একো ক'ব নাই ইয়াতে একেটা কলে ফাই যায় ইয়াতে এক্স সাৰ্ভিসমেন্ট তেনেকৈ নাথাকেগে সো হেতু আছিলে তোমাৰ ডিটেইলছ বহুতে কৈ আছিলে এটা এক্সপেক্টেড কাট অফ লাগে সো এক্সপেক্টেড কাট অফ হিচাপে দি দিলো
আৰু যিসকল 10 পাছৰ হয় কমেণ্ট ছেকশ্যনত বা ইয়াৰ ওপৰত এটা প্লেলিষ্টত আছে প্লেলিষ্টত কি দিয়া আছে ভিডিঅ' দিয়া আছে 10 ষ্টেণ্ডাৰ্ড কাৰণে চ' তাত চাই ল'ব পাৰিব আৰু এই কাট অফটোৰ লগত কোনে কোনে এগ্ৰী হয় নে নহয় কমেণ্ট ছেকশ্যনত য়েছ অৰ ন লিখিব থেংক ইউ ছ' মাছ